আমাৰ ডুমডুমাৰ থানাত মানে 14 তাৰিখে এজন কমপ্লেইনেণ্ট হেৰি ফ্লিপকাৰ্ট অফিচৰ পৰা এটা কমপ্লেইন আহিছে। তাত জনাইছে যে আমাৰ তেওঁলোকৰ অফিচৰ পৰা 44টা মোবাইল মানে চুৰি হৈছে। আমি তদন্ত কৰি গম পালোঁ যে সেই 11টা মোবাইল আমি এতিয়ালৈকে বিচাৰি পালোঁ আৰু বাকী আহি আছে। আমি কমতে হেৰি ট্ৰেচ আউট কৰি আছোঁ আৰু এতিয়ালৈকে আমি 8টা আসামি ধৰিবলৈ পাৰিলোঁ। তাৰে ভিতৰতে জংকাৰ মোবাইলৰ ডুমডুমাত থকা জংকাৰ মোবাইল দোকানৰ পৰা আমি দুজন মানুহ এতিয়ালৈকে আসামি হিচাপে পাইছোঁ আৰু এখন আৰ কে এণ্টাৰপ্ৰাইজ বুলি ডুমডুমাত আছে সেইখন দোকানৰ পৰা পাইছোঁ আৰু বাকী ডেলিভাৰী বয়বিলাকে মানে এইবিলাক তেওঁলোকে বিক্ৰী কৰি আছে আৰু সেয়া এইকেইটা মোবাইল ট্ৰেচ আউট কৰিবলৈ আমি চেষ্টা কৰি আছোঁ।